মাইক্ৰ'ফাইনেন্সৰ ঋণ লৈ ড্ৰাগছৰ বেপাৰ মহিলাৰ। নগাঁৱৰ শ্বিলঙনিত ড্ৰাগছ পেডলাৰ ধৰি আৰক্ষীক গতাই দিলে ৰাইজে। নাম হাজিৰা খাতুন। এদিন পূৰ্বে হাজিৰাই এটা মাইক্ৰ'ফাইনেন্স কোম্পানীৰ পৰা 25,000 টকাৰ ঋণ লৈ পোনে পোনে জঁপিয়াই পৰিল ড্ৰাগছৰ বেপাৰত। মাইক্ৰ'ফাইনেন্সৰ ঋণৰ ধনেৰে 5,000 টকাৰ ড্ৰাগছ কিনি ঘৰতেই মেলিছিল বজাৰ। 25,000 টকা চেক আনিছো, এই বন্ধনৰ চেক আনি পেলাই পিছত ভাঙাইছো। ভাঙাই পেলাই এই কোলা ল'ৰা ছোৱালী কাপোৰ কিনি আনিব গৈছিলোঁ। পিছত এজনে কৈছে যে আজি 15টা মাল দিব, পইচা দি দিব লাগে 5,000 টকা। 5,000 টকা দি দিব ড্ৰাগছৰ বিজ 2,000 টকা পাম কাৰণে 15 টকা দি থৈ গৈছে টেমা। শ্বিলঙনি অঞ্চলত শেহতীয়াকৈ বৃদ্ধি পাইছে ড্ৰাগছৰ দেহা, যি কথাত ইতিমধ্যে সচকিত হৈ আছিল একাংশ ৰাইজ। আৰু হাজিৰাৰ কুকৰ্ম গমিয়েই ৰাইজে দলে বলে আহি হাজিৰাক ধৰি গতাই দিলে আৰক্ষীক। অৱশ্যে আন দুগৰাকী পেডলাৰ কোনোমতে পলাই সাৰিল। শ্বিলঙনি গাঁৱত বহুত দিন ধৰি যিটো ড্ৰাগছৰ যিটো বেহা, ৰমৰমীয়া বেহা বহুত দিন পৰা চলি আছে। আমি ৰাইজৰ সহযোগিতা আমি বহুতবাৰ আমি বহুতকেইটা ড্ৰাগছ বেপাৰীক আমি ধৰি দিছোঁ। ইতিমধ্যে আমাৰ ৰাইজে আজি মহিলা এজনীক আটক কৰিছে। 15টা কণ্টেইনাৰ, ফুল কণ্টেইনাৰ মানে উদ্ধাৰ কৰিছে মহিলাগৰাকীৰ পৰা। শ্বিলঙনি ৰাইজৰ সহযোগত আৰু তেওঁলোকৰ ভিডিবিৰ সহযোগত আমি হাজিৰা খাতুন বুলি এজনী ড্ৰাগছ পেডলাৰ, তাই ড্ৰাগছ বিক্ৰী কৰে। তেওঁৰ ঘৰত আমি ৰেড মাৰোঁ আৰু ৰেড মাৰি 15টা ড্ৰাগছ প্ৰতি কণ্টেইনাৰ পাওঁ। এই ঘটনাই দুটা কথা প্ৰমাণ কৰিলে। সহজ ধনৰ মোহত কিদৰে একাংশই ঋণ লৈ হ'লেও জঁপিয়াই পৰিছে ড্ৰাগছৰ বেহাত। একেদৰে ড্ৰাগছ বিৰোধী অভিযানত ৰাইজে সহযোগিতা কৰাটো সমাজৰ বাবে বিবেচিত হৈছে ইতিবাচক হিচাপে। নগাঁৱৰ পৰা কৃষ্ণ শইকীয়াৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।